ভাত নিদিয়ে, ঘরে সোমাবলৈ নিদিয়ে, খেদা দিয়ে, ঘৰত সোমালে খেদা দিয়ে, ৰাতি আমি বাহিৰে বাহিৰে থাকি বহুতে বাহিৰত থাকিবলৈ নিদিয়ে, মানুহ কৈ জানো আমাৰ জাগাৰে নিদিবলৈ আমাৰ কৈ যাম কৈ কেনে আমি আমাৰ উপায় নাই আৰু তারপর ডাইজি কী করে ভগবান জানে, আমি তো বুঝতে পারি না। আমার ঘর নাই, ঘরও নাই, কিচ্ছু নাই, আমি জানি না কিছু। যত হিন্দু মুসলমান আছে কেউ আমার মারবে না, দেখে আমার খাওয়া চা খাবা, মিষ্টি খাবা, ওইটা খাবা, এটা খাওয়া, ফলটা খাবা, খাওয়া খাইছে আছে। মই বাচ্চা কেস কৰিলো তাৰপিছত পটক থাকা মাছ 700 টকা দিম। সেই 700 টাকা আরেকটা লড়ার কাছে দিয়েছে, সেই লড়াটি সেইটো খাই দিতে আছে। সেইখানে এই আমার এই বাগানের অলপ মাটি আসলে এখানে থাকতাম, জিতু চকি আছে, জিতু চকিয়ার এইখানে মাটি কিনছিলাম আমি, এখানে থাকতাম। সেই মাটি কিনে বেশি কিনে সেই লড়াটি লৈ গ'লোঁ। তখন আমার এই জীবন আমার কেউ থাকাতে না, এইখানেও থাকি এইখানেও থাকাতে না, আমার থাকতে তেনেকৈ মন। কেটা লড়া আপনার? 6টা লড়া। আপনার নাম কি? যদুগোপাল মজুমদার। হ্যাঁ, যদুগোপাল মজুমদার। আচ্ছা, আপনার লড়াকেইটা আপনার ঘরের পৰা উলিয়াই দিছে মানে জাগাই নিদিয়ে, সোমাব নিদিয়ে, ঘর আগর করবার নিদিয়ে। আপনার মাটি বাড়ি এই যে এখানে পাবলিছিলে? হ্যাঁ। কিমান মাটি আছিলে আপনার? এখানে আছে 1 বিঘা, বাউন্ডার ছিল মাটি দিছে অনেক 2 কাঠা। বামুণগাঁৱত কিমান আছিলে? 2 কাঠা। আৰু লংকা টাউনত 1 বিঘা। আচ্ছা, তাৰপিছত আপোনাৰ মাটিখিনি বিক্ৰী কৰি আপোনাক ৰাস্তাত খেদি দিলে? এই সংগঠনক আনি গাঁওখন এইখানে আহিছে, এইখানে এইবিলাকে আমাৰ জাগা নিদিয়ে, কাৰণ এইখানে বাৰীতে জাগা নিদিয়ে, আমাৰ এইখানে থাকিবলৈ নিদিয়ে, কোনো দোকানো থাকিব নাই, কোনো ৰাস্তাতে থাকিব নিদিয়ে, একো নিদিয়ে, ভাত পানীতে নিদিয়ে। কি নাম লড়াকেইটার নাম কি? বড় লড়ার নাম বিমল। হ্যাঁ, বড় লড়ার নাম হচ্ছে বিমল কান্তি মজুমদার, তারপরে শ্যামল কান্তি মজুমদার, তারপরে অরুণ কান্তি মজুমদার, তারপরে বরুণ মজুমদার, তারপরে অরবিন্দু কাজু মজুমদার, তাহলে অরবিন্দু মজুমদার, ছোটটার নাম হচ্ছে অরবিন্দু মজুমদার। এই জেলাতে ওই টাকা নিয়েছে আমার। হ্যাঁ, এলাকাতে দিন কইয়া আমার দিন হইয়া মানে এলাকা কত টাকা ওষুধ খাওয়াইছে? 900 টাকা না কত খাওয়াইছে? এখন যদি এই পয়সাটি হচ্ছে তো কবছর 2 বছর না 3 বছর নিয়ে এই বেটার পয়সাটি হচ্ছে তো দেয় না আমার। আমাক নিদিবা, হেতাক দিলে হব, ঠিক আছে? সেইটো কাগজ আছে আমাৰ, সেইখিনিলৈকে সব ঠিক আছে, সেইখিনিলৈকে সব ঠিক আছে। আৰু সেই ভাইটোৱে যে বদমাচি কৰিছে, মাটিটো পচি গ'লে পইচাটো লৈ গ'ল। তহঁতে গেলে তাক নধৰ, এইটো মই কৈছো তো, তহঁতে নিজৰ মাটি। আমি কৈছো আপুনি কিয় লাঠি কটা এৰি দিলে? আপোনাৰ নিজৰ পুঁজিটো ইমান কথা কৈ লাভ নাই। আপোনালোকে ভাই ককাই ভনী যোনজন আছে, মোৰ কথা সত্য বোলে, চবে মিলি আলোচনা এটা কৰি এইগৰাকী বিদ্যাৰ এটলিষ্ট খোৱাৰ ব্যৱস্থা এটা কৰি দিব লাগে, হয় নহয় ছাৰ? এইটো কথা খোৱাৰ ব্যৱস্থা আৰু থাকাৰ ব্যৱস্থা। কাম কৰিবলৈ আপুনি শিকাব নালাগে, কথাটো শুনি লওক। আপোনালোকে বিচাৰ কৰি কিবা কৰি তাক পইচা দিছে, কিবা দিছে, সেই পইচাটো তেওঁ পাইছে নে পোৱা নাই সেইটো খবৰ ৰাখিছে? হ্যাঁ, দিয়ে আছে। তুমি পাইছো না? মনা দিয়া নাই। তুমি না কথা তুমি আগলা দিতি না না টাকার ওষুধ খাইছে, পয়সা দিব বুলি কৈছে, কিন্তু পয়সা দিয়া নাই। আপুনি দিছিলে ওষুধ দিছো, চলাইছে, কৈছে লড়া আহি দিব। ওষুধ কোনটো লড়াই পয়সা দিব মইতো নাজানো, কৈ দিছো চলাইছো। বুঢ়া মানুহ, তাৰ ঘৰৰ যিবিলাক মানে হৈছে খোৱা নিদিয়ে, হেন নিদিয়ে, মাটি বাৰী সম্পত্তি নিদিয়ে। সেইকাৰণে সেই প্ৰশাসনৰ ওচৰতো গৈছিল। প্ৰশাসনৰ ওচৰত যোৱাৰ পিছত সিহঁতক বিচাৰাধীন হৈছে, হোৱাৰ পিছত কৈছে যে এটা এটা ল'ৰাই তাক 4000 না 5000 দিব মান্থলি, কিন্তু সেইটোও দিয়া নাই। আহি পেলাই দুখ কৰে যে মই কালি পৰহি ৰাতিও দেখিছোঁ ইয়াত ঠাণ্ডাত কঁপি কঁপি শুই আছোঁ। ৰাতি তেতিয়া 1টা বাজে, চৰি 11:30-12টা বাজে, আৰে কোনে এনেকুৱা কঁপি আছে, আহি দেখোন বুঢ়া মানুহজন শুই আছে। তেনেকুৱা বেয়া লাগিছে। মই তেতিয়া ক'লোঁ যে ঠিক আছে, আপুনি ইয়াত মুকুল গোস্বামী ডাঙৰীয়াও আছে, আমাৰ ৰামেশ্বৰ আছে, সিহঁতক কওক, ইয়াৰ স্থানীয় ৰাইজক কওক, সিহঁতে কি বিচাৰ কৰে এইটোৰ ওপৰতে সিদ্ধান্ত হ'ব। হয়তো প্ৰেছ ডাকিব পাৰে, ডাকিলে যি কয় তাৰ ওপৰত ভিত্তি কৰি যদি প্ৰশাসনে কিবা তাৰ হেৰি লয়। ল'ৰাকেইটাই যে এনেকৈ খেদি দিছে বা কোনো ধৰণৰ সিহঁতৰ ঘৰত কি হৈছে না হৈছে কাৰণটো মই একো নাজানো। এতিয়া মোৰ ঘৰত যদি কিবা হয় আপুনি জানিব নেকি? সেইকাৰণে সি বক্তব্য দাঙিব লাগিব প্ৰশাসনৰ ওচৰত বা স্থানীয় ৰাইজৰ ওচৰত। এতিয়া যদি স্থানীয় ৰাইজে তাৰ ওপৰত কিবা একশ্যন লয় বা প্ৰশাসনে কিবা একশ্যন লয়, ল'ব। কিন্তু মই যেটো দেখিছোঁ, দুখ বুঢ়াজন বহুত কষ্ট পাই আছে, ঘৰৰ পৰা ওলাই দিছে, খোৱা নাই, খোৱা নাই, ঔষধ মানে প্ৰশাসনে ব্যৱস্থা ল'ব লাগে, প্ৰশাসনে ব্যৱস্থা ল'ব লাগে। কৈছে যে মই এইটো বেছি পেলাই এটা বেলেগ মাটি ল'ম, কিবা কৰিম, গৈ লৈ গ'ল মাটিটো লৈ পইচা। এতিয়া তহঁতে আপোনালোকে কিয় ভাত খালে? আমাৰতো ইয়াত ঘৰ নাই, আমিতো দেউতাৰ মাটি আছে। এটা কথা তই আমাক বা ৰাইজক নকৈ থানাত হ'লেও ক'ব পাৰিলেহেঁতেন যে এনেকুৱা এনেকুৱা ঘটনা, আপোনাৰ সৰু ল'ৰাটোৰ ওপৰত এফআইআৰ এখন দিব পাৰ। কৈছোঁ মই, কৈছোঁ আপুনি এফআইআৰ এখন দিয়ক, কৈছোঁ কৰ্ণান নিদিয়ে। এইগৰাকী বয়সস্থ লোকক আপোনালোকে মহৰা নবনাব। তেওঁ এফআইআৰৰ বিষয়ে কি জানে? তেওঁ মাহে মাহে শংকৰনগৰ ক'ৰ্টৰ পৰা কেনেকৈ পইচা আনিব লাগিব? না ল'ৰাটোক মাতি আনিব, যিটো পইচা আপোনালোকে কৰক। ফোনো মই কৰিছোঁ, নাহে আৰু নাহে। তহঁত এই ল'ৰা হয়, তহঁতে কাম কৰি কিয় কৰিব না? বেলেগে যে কৰিব লাগে এইবিলাক। আমিতো ফোন নাহে, 2000 কৰি দেউতাৰ নামত দি আছোঁ। সেই ডাঙৰ ককাই খুৱাব, কোৰ্টৰ পৰা দিছে। কোৰ্টৰ পৰা কোৱাৰ পৰা কোৰ্টে কৈছে আপুনি 1 মাহ চাই লওক তাক খাব পাৰে নি। 1 মাহ হৈ গ'ল। 1 মাহ পিছত কয় ককা দেউতা কৈ আছে যে আমি ইয়াত খাব নোৱাৰিম, মোৰ পায়খানাৰ পানী নিব অসুবিধা হয় বা মোৰ পানীৰ হেৰিটো দূৰত আছে, এনেকুৱা কৈছে। ঠিক আছে, তাৰপিছত ক'লে আমি তেতিয়া ক'ত খাব? মই ছোৱালীৰ লগত